নমনম কব লাগবো মন্দিরত আজি হয়না ঠান্ডা লাগা নাই কুচু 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 ঐ গা পা ফুঠো ফটাফট ফকুয়া লাগি থাকবি ঐ যা কল চল বজা কর তিনটা উৎসু আপনাদের বেয়া নাপাব সব গাঁৱৰে রাস্তা আর ইয়াতে আছে হমিনৰ গাছ বিভিন্ন পূজা পাতলত লাগে মানে হমিন বুলি ফেলেগি বহুতে জানে হমিন বহুতে আর না জানে হমিনৰ গাছ কেনেকুয়া ঋতু পাত হমিনৰ পাত পুরাতে তেলের নিচিনে লাজুকি লতার পাতন নিচিনা আহতর পাত লই ললো বকুলর পাত লাগে পূজা ইয়ে এতে গোটেখিনি হয়ে গেলে আমার এটা বড়র পাত লাগছিল এই মাইনা এটা গম পাবো মাইনা বড়র পাত চিনিবা না নাপা হ্যাঁ নাপা বড়র পাত বিচারি ফুড়ি আছো এ আধা যা যা এনে কইছো চিনি নাপা লাস্কসিয়া বল ভালকে পড়িবি দে মোবাইল কমকে দিবি লাল লাল রঙা অল্প পকা ভাঙি পাৰ পাইছোঁ আমি পদুম ফুল লাগছে দৰঙৰ এটা পপুলাৰ জেগা বৰ আঠিয়াবাৰী বৰ আঠিয়াবাৰীত আহিলেও পদুম ফুলৰ পাত নিবা কি ধুনীয়াকৈ পদুম ফুল ফুলি আছে মজানে আগতে আমাৰ পুখুৰীত আছিল আজিকালি নাই মাজৰ চকবিলাক খাব পাৰি আৰু এয়া লৈ ল'লো পদুম ফুল আৰু এইটো কি গুটি নহ'ব চক চক বুলি কয় এইটো গুটি গুটি আমাৰ এই গুটিকেইটা ৰুলি হ'ব নে কি পানী দিলেই হ'ব পুখুৰীত দিব লাগিব যদি মানে মেটচ কৰে মাটি পানী এইবিলাক আৰু চুৱা চাটি নালগিলিয়ে হ'ল আৰু লাগি হৈ যাব মানে আৰু এয়া পদুম ফুলৰ পাত লৈ ল'লোঁ গুৱাহাটীত মানে পাতো দৰকাৰ আৰু পদুম ফুলৰ পাতটো পূৰা ৰাউণ্ড আৰু ফেট ফুলৰো এনেকুৱা টাইপে কিন্তু ফেট ফুলৰ মাজেই দি অলপমান ফাক থাকে তোমাৰ তাতে গোসাঁই ঘৰ হাঁহ কাৰবা লাগব আৰু কি কৰিব লাগবো জানা জানা গাজি খাব লাগব গাজি কিহৰ হিচাপ চলি আছে ইয়াতে চোন দহ কিলো আৰু নিমখ পাঁচ কিলো হ'ল বিশ কিলোমান লাগব নিমখ ইহঁত গেল নেকি তলাটো কি কৰিম মই ঐ ইয়ে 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 ফুটা নকোন আকৌ লৈছে ভাই ৰন পিলিপে ইয়ে কি কৰে ইয়াই সবৰে বোলে আমাৰ কাকা হ'ল মোকে ৰখি আছে এইখনে আমাৰ গাঁওখন মানে গাঁওখন মানে চুবাটো মানে পুৰণা ভেটি ইয়ে ইয়ে ৰাস্তাৰ কি অৱস্থা তোমালোকে ৰখি ৰখি হাঁহ কাঢ়িলা মোক এৰি থৈ গোটেইকেইটাই মই অকলে মানে যেই মনসামা ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব তাৰ আগতে কথা এটি কওঁ অনলাইন আৰ্ণিংটো সঁচা নে মিছা মই কৈছোঁ সঁচা আৰু আপোনালোকৰ এনেকুৱা এটা এপ্লিকেশ্যনৰ বিষয়ে ক'ম যাৰ নাম হৈছে ৰামী নভেল আৰু মই তাত খেলি 5,000-3,000 টকাকৈ ইনকাম কৰোঁ আৰু সেই এপছটো বহুত সহজ হয় আজি আপোনালোকক সেই এপছটোৰ বিষয়ে কেনেকৈ খেলিব লাগে গোটেইখিনি আপোনালোকক স্ক্ৰীণত দেখাই আছোঁ এপটোৰ ইণ্টাৰফেচখন এনেকুৱা ধৰণৰ হ'ব আৰু ইয়াতে বাইণ্ডিং কৰিব লাগিব আৰু বাইণ্ডিং কৰাৰ পিছত আপোনালোকে 41 ৰুপিজ এটা পাই যাব এতিয়া ইয়াতে ৰিচাৰ্জ কৰি ল'ব লাগিব আৰু মই 501 ৰুপিজ এটা ৰিচাৰ্জ কৰি ল'ম এটলিষ্ট আপোনালোকে 1000 এটা ৰিচাৰ্জ কৰিব লাগিব আৰু ইয়াতে বহুতো গেম আছে ইয়াৰ ভিতৰত মই আপোনালোকক ড্ৰেগন ভাৰ্চেছ টাইগাৰটো খেলি খেলি দেখাম ইয়াতে আপোনালোকে 3 এক্সপেডিকশ্যন কৰি খেলিব লাগিব এতিয়া মই 30 ৰুপিজ এটা লগাই দিছোঁ টাইগাৰত চাওঁ যিকোনে হাৰোঁ গাইজ এইবাৰ বাৰু মই হাৰি গ'লোঁ এইবাৰ 3 এক্সপেডিকশ্যন কৰি মই 90 ৰুপিজ এটা লগাই দিছোঁ টাইগাৰত আৰু আপোনালোকৰ কাৰণে সহজ হ'ব উইন টিপছটো আপোনালোকক দি দিছোঁ ছাইডত আপোনালোকে চাই ল'ব খেল চলি আছে দেখিছে গাইজ এতিয়া মই 90 ৰুপিজ লগাই জিকি গৈছোঁ ইয়াতে উইথড্ৰ কৰিবৰ কাৰণে একেবাৰে সহজ জাষ্ট আপোনালোকে এমাউণ্টত টিপি দিয়ক আৰু 1101 ক্লিক কৰক এয়া দেখিছে আপোনালোকে মোৰ ছাকচেছফুল দেখাইছে এয়া দেখিছে আপোনালোকে মোৰ মেছেজো আহি গৈছে পুৰা প্ৰমাণ দি দিছোঁ আপোনালোকক মোৰ বেংকত কেনেধৰণে পইচাটো সোমাইছে 3 এক্সপেডিকশ্যন কৰি খেলিবৰ কাৰণে আপোনালোকে মনত ৰাখিব কাৰণ 3 এক্সপেডিকশ্যন কৰিলে অতিকে সহজ পইচা আৰ্ণ কৰিবৰ কাৰণে মই 10 মিনিটত 600 টকা আৰ্ণ কৰি এতিয়া 1,101 টকা উইথড্ৰ কৰিলোঁ আৰু উইথড্ৰ কৰি আপোনালোকক ডাইৰেক্টলি দেখাই দিছোঁৱে গতিকে আপোনালোকে যদি খেলিব বিচাৰে তেতিয়াহ'লে মোৰ পিন কমেণ্ট আৰু ডেছক্ৰিপশ্যনত লিংকটো আছে আৰু ইয়াতে কমিশ্যন আৰু ভেৰিফিকেশ্যনৰ কোনো দৰকাৰ নাই সহজতে আপোনালোকে উইথড্ৰ কৰিব পাৰিব আমাৰ এই জেঠমহীয়া গোহাঁইখন কিহৰ কাৰণে পাতে জেঠমহীয়া গোসাঁইখন ৰাইজৰ কল্যাণৰ কাৰণে সকলো দেশৰ মংগলৰ কাৰণে কৰে অঁ আচ্ছা আচ্ছা এই এইটো কি পূজা বুলি কয় এইটো বাসুদেৱ পূজা বাসুদেৱ পূজা না সব মন্দিৰতে কৰিব পাৰি আৰু সব মন্দিৰতে কৰিব পাৰি বিষ্ণু মন্দিৰতো পাৰি শিৱ মন্দিৰতো সবতে পাৰি পামৰ ভাইৰাল হ'লি বুলি ধৰা হে দৌৰি যাই ফেলে কি দেউতাক মাত গৈ আছোন দণ্ডতাই মাতছি বুলি কৈ যাওঁগৈ ভাই কি আকৌ সেনেকুৱা কৰা ক'ত আছে দেউতাৰে
কোৰ আছে দটা ঘৰ আছে নেকি অ এ কি চাইছা এটো এটো কি বস্তু চাইছা নেকি অ এটো কি বস্তু তোলা এইখিনি তোলাখিনি পে ওলে ওলে যাই থাকে মানে ফটো গিলা এ আদা আদা আদাখিনি হুইতাই ছবি হ্যাঁ ইয়াৰাখিনি আছে না অ মোৰ হেৰি তো উঠা নাই হ্যাঁ তোমা তো উঠছে ইয়া ওয়ে বাবুডা তাতা কোনো নাই নহয় জো থাকি ভাল লাগো অল লেকচাৰ কা মাৰো এইটো এটা দেৰি হোৱা মানু এইটো এটা মই ভাবছিল মইয়াল আছ বুলি ও না লাষ্ট পিছত যে কোন বাহে ওলাল এই ডাঙৰ আমাৰ রাইজৰ মানে পুখুৰী এটা আছে তাতে মাছাস এবাৰ দিছো বাৰু মানে গোটেই ৰাইজে ভগাই ফেলে কি পিট গুচি গৈ খাওঁ যায় আৰু খানাটো এতে ৰান্ধা গুচিছিল বৰষুণে একে চেচ কৰি দিছে একেলাই একেলাই ফটো বা মোচন আমাকো আমাকো এই এইবাৰ মন্দিৰটো ভালকৈ বনাব লাগিছিল নহয় অৱস্থা বেয়া হৈ গৈছে এই ফুট খোজবাৰ টাইমত একদম কিমান আহিছিল হে ডিম ডিম বুলি কৈ উঠি ফেলে কি মানে ফুট খোজাৰ টাইমত কিমান আহিছিল একদম হাঁহ চাহ কাঢ়ি গৈছে একদম মন্দিৰটো বনাই দিম বুলি কৈছিলে প্ৰত্যেকবাৰে আহে আকৌ এবাৰ ইলেকশ্যন আহিছে এইবাৰ আহিলে ভাল আছিল পঞ্চায়তত চাৰিখনমান কেইজনী এপ্লিকেশ্যনো দিলোঁ মানে নখোৱা পাপৰ ভাজি আছে চবক লাগিয়ে মানে বোকা বতৰ কাৰণে ব্যৱস্থাটো ইয়াতে কৰা গৈছে এই পাপৰে আলু ভাতে খাইছি মাইনাই আজি কি হয় গাছ তেজপাতৰ আমাৰ তেজপাতৰ গাছ আছে বুলি কেনেকে গম পালি ৰাইজৰ কাজত যা দেখছা আৰু ন চাহৰ কষ লাগছি আৰু পিলি তই যাবি তই যাবি এই লিপষ্টিক গেল নাযায় কি অ নাযায় দেখোন কিয়া কি চিষ্টেমটো কিয়া লিপষ্টিকৰ মেট লিপষ্টিক মেট লিপষ্টিক মেট লিপষ্টিক বা পিলি হে জানে এইগিলা মেট লিপষ্টিক বোলে তেজপাতটো আহ চিঙি দিবি আহ কোনে চিঙিব মই আগতে নখৰ ৰাজাহাম আছিল আমাৰ দেউতাহঁত ককাহঁতে ককাৰতো পাওঁ নাই বাৰু মই অ আজি মাছ আছে মাছ মাছ এই তোমালোকে এতিয়া নাম ধৰিবি নেকি নাম ধৰিবি দে নাম ধৰ জলদি নাম ধৰ নে কোন কুলিব যা কৈছো কিয় লাজ কৰি আছে কিয় এতিয়া চবে চাই আছে কাৰণে লাজ কৰি আছে আৰু তোমাৰ কি কি দায়িত্বত কি বস্তু ভোজ মোৰ দায়িত্বত আৰু একো নাই মোৰ ভোজ নে কি দায়িত্ব শেষ মোৰ নাই দায়িত্ব শেষ যদি ক'ত যাবি এতিয়া এতিয়া মই আকৌ বেলেগত যাব লাগিব ক'ৰ বেলেগত বেলেগ যাব লাগিব হয় নেকি মানে বেলেগত যাব লাগিব ভোজৰ দায়িত্ব নাই ভোজ হলিহে খাম কি ইমান উৎপাত কিয়া কামুৰি কামুৰি না তুমি মোৰ অৱস্থা বেয়া কৰি দিছা কিন্তু গেল গেল এটা চালে এই থৈ গেল সেইফালে আকৌ আড্ডা চলি আছে আড্ডা পিঠা দেখোন কান্থা দেখোন কিয়া এই দেউতা দেউতাকে চকাইছে দেউতাই চকাইছে আগত বিগত কৈছো এই টিং ফুটা টিং ফুটা অ বাবু টিং ফুটা এবাৰ ফুট খোজ বাই আহিবি বুলি কবি হে বহুতে দিম দিম বুলি কৈ উঠি এপা কৰছি এই টিং ফুটা এই ফুটাৰ অৱস্থা ফুটা চলি লাগছে নেকি এটা এটা বাইদেউ আৰু এটা ভাইটি সি নে এই খামচি দিব আকৌ সি চাইছি আকৌ সি জানো ভাবছি মোৰ নিচিনাই দেখোন এই টিকলা বা ডেঞ্জাৰ বস্তু এই দাঁত গজাৰ টাইম হৈছে নহয় বা বজ্ৰা ধৰিছা চবে গম পাই আছে গম পাইছা নে নাই আগৰ ভিডিঅ' আৰু এতিয়াৰ ভিডিঅ' এ ডেঞ্জাৰ হৈ যায় আছা বুলি গম পাইছি বেয়া পাব বেয়া পাব লাজ দিব তোমাক লাজ দিব এই মাইনা কি ধুনীয়াকৈ আছে চাইছোন এইয়া কি শান্তকৈ আছে এইয়া
কি লাগে এই আজি তাকতো যাওঁ না কাপোৰ পিন্ধি পেলাই মন্দিৰত লৈ গৈছি বস্তু ভাবছি গাড়ীখনত কিয় উঠাও নাই সেইকাৰণে ব্ৰুম এনেকৈ আছে কুকু গোন্ধাইছি গাটো তাৰ ওপৰত পাৰফিউম মাৰি দিছা আপোনালোকে চিন্তা কৰক গু গু গাটো যদি গোন্ধাব তাৰ ওপৰত যদি পাৰফিউম মাৰি দিয়া যায় কেনেকুৱা গোন্ধাব বাৰু আচ্ছা গৰু কথা থাকিল নে ক'ত যাবি তাতে আকৌ বৰষুণ দিছে বা আজি লাকে বেয়া হয় আমাৰ নহয়নে আৰু কিমান বাকী পোৱা দা অ পোৱা দা আহি গেল মাছ দেখটো ভাল লাগছে কিন্তু দিবিনে হা মাছ তোৰ জোৰত মাছ হৈছে তোৰ জোৰত মাছ হৈছে পোৱা দা হাহাকাৰ হৈ গৈছে কি হৈছে পোৱা দা খৰি আনিব লাগিছিলে আছে যদি চাও কেঁচা জলকীয়া এতিয়া গাঁৱত ডাঙৰীয়া এইবোৰ গম পাইছা নাই গাঁৱৰ ডাঙৰীয়া মানে এই খোৰাত খোৰাত উঠি ফেলেগি মানে ওখকে আমাৰ কি আমাৰ দৰঙীয়া ভাষাত কি কয় সেইটো কৈ দি খালি থলগিৰি আমাৰ দৰঙীয়া ভাষাত থলগিৰি বুলি কয় কিন্তু এই আপাৰ আচামত কি কয় জানানে গাঁৱৰ ডাঙৰীয়া অঁ খোৰাত উঠি পেলাই সেই বগা ড্ৰেছ পিন্ধি বহুত ওখ ওখ মানে চব হোৱাৰ পিছত গোটেই গাঁওখন একপাক ঘূৰে আৰু থলগিৰি খোৰাত থলগিৰি খানাটো খাব পামনে নে কি আগতে বুদ্ধিব এই ৰাতি কোনোৱেই গম পাওঁ নাই তই যি মেকআপ কৰি আহিছা গম পাইছা নাই লেবেলটো অলপ কমেবি তইতো লিপষ্টিকৰে মানুহ বেবি ক্ৰীম বাবুৰ বেবি ক্ৰীম মুখা তই বেবিতে আছা ইয়ে ৰাম বেবিতে আছে ৰাইজ ক'ত গাইজ ৰাইজ ৰাইজক লাগে গাইজ ৰাইজ নচলে বুলি আমাৰ এতিয়া বৰ্তমান বুটখোৱা পৰ্বটোহে চলি আছে বয়সস্থ মানুহবিলাকক ফটো চটো মাৰি পেলাই থৈ দিব লাগে তেতিয়াহে মানুহবিলাকে পাব ন বিৰাট বোকা হা ৰিলছ টাইমটো পাছ কৰি আছা আমি টুপুনি মাৰি আছোঁ ভাই নুনুৱে কি কৰি আছে খকুৱাগিলাকৰ এনেও আগতে মাছৰ কথা মানিলে কি হ'ব তই মোক একেলাই এৰি থৈ পেলাই কিয় এনেকুৱা কৰিছ বুলি একেলাই একেলাই হা বা অ' ঋতু অকণমান কৈছে নে নাই মোক কৈছো তোৰ কৈছি খা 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 তই খা তই দে দে খা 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 হেল্প কৰি এতে বহিম দে অ' বৈছা দে ব যা ঘুমৌ যা যা আমি এইখিনি সময়ত ঘৰত কি কৰি থাকা মোবাইল টিপি থাকা নে নেকি মেছেজ দি থাকে কাক দে পুৰণা বৰুতাক কৈ দিলি পাব জুতিটো বৰুতাই ক'ব পাৰা কাৰণে মনে মনে দেখিছা কি বস্তু